নমস্কাৰ, আজি আপোনালোকক শিকাম বি মেজৰ স্কেল, বেসিক বি মেজৰ স্কেল। তাৰ আগতে এটা কথা কৈ লৈছোঁ, মোৰ এটা ইউটিউব চেনেল আছে উৎপল গগৈ গীটাৰ লেচন বুলি চাৰ্চ কৰিব। উৎপল গগৈ গীটাৰ লেচন বুলি চাৰ্চ কৰিলে পাব, বহুত লেচন আছে, 300 এবভ লেচন আছে। তাৰ যিখিনি লেচন সহজ সেইখিনি লেচন প্ৰথমতে বজাই ল'ব, ফিংগাৰ এক্সাৰচাইজখিনি প্ৰথমতে বজাব, তাৰপৰা স্কেলখিনি বজাব, তাৰপৰা কৰ্ডখিনি বজাব, তেনেধৰণে বজা যাব লাগিব। থেংক ইউ। এতিয়া মই বি মেজৰ স্কেলটো দেখাই দিছোঁ, 3 পিচিং 2nd ফ্ৰেট, 3 পিচিং 4th ফ্ৰেট, 4 ডিচিং 1st ফ্ৰেট, 4 ডিচিং 2nd ফ্ৰেট, 4 ডিচিং 4th ফ্ৰেট, 3rd ডিচিং 1st ফ্ৰেট, 3rd ডিচিং 3rd ফ্ৰেট, 3rd ডিচিং 4th ফ্ৰেট, 2nd ডিচিং 2nd ফ্ৰেট, 2nd ডিচিং 4th ফ্ৰেট, 2nd ডিচিং 5th ফ্ৰেট, 1st ডিচিং 2nd ফ্ৰেট, 1st ডিচিং 4th ফ্ৰেট, 1st ডিচিং 6th ফ্ৰেট, 1st ডিচিং 7th ফ্ৰেট। বি মেজৰ স্কেল আকৌ কৈ দিছো, 3 পিচিং 2nd ফ্ৰেট, 3 পিচিং 4th ফ্ৰেট, 4 ডিচিং 1st ফ্ৰেট, 4 ডিচিং 2nd ফ্ৰেট, 4 ডিচিং 4th ফ্ৰেট, 3rd ডিচিং 1st ফ্ৰেট, 3rd ডিচিং 3rd ফ্ৰেট, 3rd ডিচিং 4th ফ্ৰেট, 2nd ডিচিং 2nd ফ্ৰেট, 2nd ডিচিং 4th ফ্ৰেট, 2nd ডিচিং 5th ফ্ৰেট, 1st ডিচিং 2nd ফ্ৰেট, 1st ডিচিং 4th ফ্ৰেট, 1st ডিচিং 7th ফ্ৰেট, 6th ফ্ৰেট, 1st ডিচিং 7th ফ্ৰেট। থেংক ইউ।